বিনৰ ধনীত সাৰ পাই উঠিব বক্কৰ আলি। নাগিন নৃত্যৰে বক্কৰ আলিক আৰোগ্য কৰাৰ চেষ্টা। চিকিৎসা বিজ্ঞান আউট, বেজৰ ভেজালি ইন। ডিজিটেল ইণ্ডিয়াৰ এখন ডিজিটেল ৰাজ্য অসম। অসমতো আছে উন্নত প্ৰযুক্তিবিদ্যা, আছে বিদ্যালয়, মহাবিদ্যালয়, চিকিৎসালয়। কিন্তু এইখন অসমৰে একাংশ লোক আজিও অন্ধবিশ্বাসৰ বলি হৈ আছে। এই দৃশ্য বঙাইগাঁৱৰ লিংডুবাৰ। নৰিয়াত পৰি থকা ব্যক্তিজনৰ নাম বক্কৰ আলি। বক্কৰ আলি অসুস্থ, অন্ধবিশ্বাসৰ বলি হৈ পৰিয়ালে নিমন্ত্ৰণ কৰিলে এজন বেজক। তাৰ পাছতে এইদৰে বেজৰ ভেজালিৰে ৰোগীক কৰা হ'ল চিকিৎসা। আৰম্ভ হ'ল নাগিন নৃত্য। এনেদৰে ডিজিটেল ইণ্ডিয়াত বেজৰ বেজালিৰে ৰোগীক চিকিৎসা কৰা দৃশ্য দেখি আপুনি নিশ্চয় আচৰিত হৈছে। আচৰিত হোৱাটো স্বাভাৱিক। বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ যুগত আজিও এনেদৰে একাংশ লোক অন্ধবিশ্বাসৰ বলি হৈ এই ধৰণৰ কাৰ্য কৰিবলৈ আৰম্ভ কৰিছে। বঙাইগাঁৱৰ পৰা হুছেইন আলী, ৰিপৰ্ট এনিটাইম 24।